হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল হাতীম আলিছ লাইভ বন্ধুসকল আজি মই পুনৰাই এই ৰঙালাও খেতিৰ ভিডিঅ' আপোনালোকলৈ পঠিয়াই আছোঁ আপোনালোকে নিশ্চয় আপোনালোকে নিশ্চয় অৱগত বা আপোনালোকে নিশ্চয় এই ৰঙালাও খেতি কৰি পাইছে তো বঢ়িয়া কাম কৰিছে আপোনালোকে যদি এনেকুৱা খেতি কৰিছে মই আজি আপোনালোকক নতুন ধৰণৰ খেতি আপোনালোকক দেখুৱাম এই খেতিটো কৰা হৈছিল অলৰেডি ধৰক আজি ডেৰমাহ হৈ গ'ল খেতিৰ বয়স লাও গছৰ আগবিলাক ধুনীয়াকৈ ওলাই আছে এই খেতিটো কৰা হৈছে মানে কেনেকুৱা আমাৰ এই ধান যে কটা হৈছিল ধান কাটি কিনে যে আৱৰ্জনা যিবিলাক আছে এই আৱৰ্জনাৰ মাজতে হাল মাৰি লোৱা হৈছিল এতিয়া ধুনীয়াকৈ গছজোপাখিনি কি হৈছে লাহে লাহে তাৰমানে আগবিলাক ওলাই আছে ঠাণ্ডাৰ প্ৰকোপটো লাহে লাহে কমি আছে এতিয়া গছবিলাকো ধৰক আগবিলাক ধুনীয়াকৈ আগ আগবাঢ়ি যাবলৈ হেৰি হৈছে গোবৰ যথেষ্ট পৰিমাণে দিয়া হৈছে তো লগে লগে কি হৈছে এই গছবিলাকত গোবৰ প্ৰয়োজন অলপ বেছিকৈ দিয়াৰ কাৰণে গছবিলাকৰ চিহৰা ধৰণ আকৃতিও বহুত ভাল হৈছে তো মই সবিশেষ ক'বলৈ গৈছোঁ আপোনালোকে যদি মোৰ চেনেলৰ নতুনহে আছে চেনেলখন মোৰ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেলাইখন আপোনালোকে প্ৰেছ কৰিব মই বহুত আনন্দিত হ'ম আৰু যিমান পাৰে মোৰ ভিডিঅ'খন আপোনালোকে শ্বেয়াৰ কৰিব যাতে আপোনালোকৰ চোৱাৰ লগে লগে বেলেগো চোৱাৰ উচ পায় মই ইয়াত অলৰেডি এক বিঘা মাটি ৰঙালাও খেতিৰ বিষয়ে আপোনালোকৰ লগত কথা পাতি আছোঁ তো বন্ধুসকল বন্ধু বন্ধুসকল আপোনালোকলৈ ৰঙালাও খেতিৰ ভিডিঅ' যে পঠিয়াই আছোঁ আপোনালোকে সেইধৰণে খেতি কৰিব বুলি মই আশা কৰোঁ প্ৰত্যেকজোপা গছৰ পৰা আঠৰ পৰা দহটাকৈ ফল ধৰে ফলবোৰ ঘূৰণীয়া সৰু সৰু দহ কিলোগ্ৰাম ওজনৰো হোৱা দেখা পোৱা যায় কিছুমান কিন্তু আমি যিবিলাক খেতি কৰোঁ ইয়াৰ এইটো হ'ল আমাৰ লোকেল জাতীয় ৰঙালাও এইটো হাইব্ৰীড জাতীয় নহয় কিন্তু ইয়াৰ কটা হ'ল কি দহ কিলোগ্ৰাম ওজনৰ গাৰৰ বৰণ কলা ৰঙৰো মহশাল এশ দিনমানৰ ভিতৰত পূৰত হোৱা দেখা পোৱা যায় কিন্তু এইটো হ'ল মাটিৰ গুণাগুণ ভেদে কিন্তু কথা হ'ল ইয়াৰ খেতি কৰিবলৈ হ'লে মাটিডৰা কেনেকুৱা হ'ব লাগিব সাধাৰণতে বালি অহীয়া ওখ পানী নোহোৱা মাটি টিয়েই ৰঙালাও খেতিৰ বাবে উপযোগী যথেষ্ট পৰিমাণে জৈৱিক সাৰ থকা আলতীয়া মাটিত এই খেতি ভাল হয় বুলি জানিব পাৰোঁ বীজৰ পৰিমাণ ছয়ৰ পৰা আঠ কিলোগ্ৰাম হেক্টৰ প্ৰতি লাগিব হিচাৰ সময় গ্ৰীষ্মকাল চপোৱাৰ বাবে জানুৱাৰী এপ্ৰিল বসন্তকাল চপোৱাৰ বাবে ছেপ্টেম্বৰ অক্টোবৰ মাহত হেৰি কৰিব লাগে ব্যৱধান গ্ৰীষ্মকালৰ বাবে দুই দশমিক পাঁচৰ পৰা তিনি দশমিক শূন্য মিটাৰ আৰু শূন্য দশমিক নৰ পৰা এক দশমিক শূন্য মিটাৰ শাৰীৰ পৰা শাৰীলৈ পুলিৰ পৰা পুলিলৈ দূৰত্ব ৰাখিব বসন্ত কালৰ বাবে দুই দশমিক পাঁচ বা তিনি দশমিক শূন্য মিটাৰ আৰু একৰ পৰা শূন্য মিটাৰ শাৰীৰ পৰা শাৰীলৈ পুলিৰ পৰা পুলি লৈ ৰাখিব আপোনালোকে সাৰ প্ৰয়োগ কেনেকুৱা কৰিব হেক্টৰ প্ৰতি বিছৰ পৰা পঁচিছ টন পাঁচ পচন সাৰ দিব পঁচাত্তৰ কিলোগ্ৰাম নাইট্ৰজেন আশী কিলোগ্ৰাম ফচফাৰাছ আশী কিলোগ্ৰাম পটাছ সাৰ দিব ত্ৰিছ কিলোগ্ৰাম কেলচিয়াম অক্সাইড বিছ দিয়াৰ প্ৰায় আঠ আঠৰ পৰা দহদিনমান আগে আগে মাটিত প্ৰয়োগ কৰি যাব আপোনালোকে জলসিঞ্চন শুকান বতৰৰ পৰা আপোনালোকে কি কৰিব লাগিব এই গছবিলাক বচাবৰ কাৰণে আঠৰ পৰা দহ দিনৰ ব্যৱধানত এই গছবোৰত জলসিঞ্চনৰ ব্যৱস্থাও আপোনালোকে কৰিব তো শস্য চপোৱাৰ সময়ত গছৰ ৰঙালাবোৰ হালধীয়াৰ পৰা কোমল ৰঙৰ হ'লেও ছিঙি পেলাব লাগে এই এই ধৰণে আপোনালোকে যদি কৰিব পাৰে হালধীয়া হোৱাৰ লগে লগে আপোনালোকে গছজোপাৰ পৰা ৰঙালাও জপাব আৰু খেতিৰ পৰা বহুত ৰঙালাও উৎপাদন কৰিব পাৰিব আজি আপোনালোকলৈ পঠিয়ালোঁ লোকেল জাতীয় আমাৰ নিজৰ হাতেৰে নিজৰ ঘৰতে জপাই থোৱা গুটিৰ পৰা এইবিলাক খেতি কৰাৰ পদ্ধতি তো বন্ধুসকল মোৰ ভিডিঅ'খিনি চাই কেনে লাগিছে আপোনালোকে মোক কমেণ্টত জনাব তালৈ আশা ৰাখি মোৰ ভিডিঅ' আজি এইখিনিতে সমাপ্ত কৰিছোঁ ধন্যবাদ